तार माने आमार एटु स्कूलत एटा 14 फाइनान्सर काम चलि आछे बुली गम पाओ आमी कोनटो पंचायत एटु शामपुर पंचायत हय स्कूल नाम कि स्कूल नाम होल बरकुर प्राथमिक विद्यालय तार माने स्कूल तो रिपेयरिंग करিবো কারণে টকাটো আহিছে হিয়তে 80-90,000 টাকা খটাইছে জানো আর বাকি টাকাখিনি আত্মহাত করি আছে কিমান টাকা কাম আছিলে 2,72,000 কোন আত্মহাত প্রবলে অনুমান করে প্রেসিডেন্ট মফিদুল আর ওয়াট ওয়াট সদস্য এর তার হাজবেন্ড জিয়ারুল হয় ইয়াতে মিলাই কিনে এটো আত্মহাত করি আছে অভিযোগ করিছিল আপোনালোকে অভিযোগ করিছো আমি রাজহাও অভিযোগ করিছো বলগত আমাৰ দলক হিয়ালমারি বলগ হয় তাতে আমি কমপ্লেইন করিছো তদন্ত হোৱা নাই নেকি তদন্ত হোৱা নাই হাই কি হৈছে বাৰু মানে এডা পঞ্চায়েত আমাৰ শামপুৰ গাঁও পঞ্চায়েতৰ অন্তৰ্গত বৰকুৰ 10 নং ৱাৰ্ডৰ 14 ফাইনান্সৰ কাম 2,72,000 টকাৰ কাম হয় বুলি আমি গম পাওঁ কামটো আমাৰ বৰকুৰ প্ৰাথমিক বিদ্যালয়ত কামটো কৰিছে পুৰণা এটা আগৰ স্কুল ঘৰ আছিল সেইটো ঘৰ ৰিপেয়াৰিং কৰিব বুলি সিহঁতক কৈ কেনে কামখিনি কৰিছে আৰু আমাৰ 2,72,000 টকা কাম হোৱা নাই মাত্ৰ আমাৰ 80-90,000 টকা কাম হৈছে সেইটোৱে আমি ৰাজহুৱা কমপ্লেইন হিচাপে আমি দলগাঁও শিয়ালমারি ব্লগর বাদ্যজনীক আমি জানাইছো রাজহুৱা কমপ্লেইন বাদ্যজনী তথ্য লৈছে হি মানে বাদ্যজনী আহি ইনকোয়ারি করা নাই হ্যাঁ আমি জমা দিতে হয়েছে এই রাজহুৱা কমপ্লেইন হিসেবে যিমান বাদ্য কি কৈছে বাদ্যজনীর হাতত জমা দিছিল বাদ্যজনী আহি ইনকোয়ারি করব বলে কৈছিল বাদ্যজনী ইনকোয়ারি করা নাই করা নাই হেয়া তো বাদ্যজনীক ওচৰত আকো আমার নেম্বার দু একজন মানুহ গৈছিল যোৱাৰ পিছত বাদ্যজনী বোলে কৈছে সাইনবোর্ড মারিবর কারণে সিহঁত সাইনবোর্ড মারিলে বিলটো দি দিব আজি আমি দেখা পালো বৰকুৰ এই এলপি স্কুলত সাইনবোর্ডটো লগাইছে 2,72,000 টকা কিন্তু 2,72,000 টকা সাইনবোর্ডটো যে লগাইছে সেই হিচাপে কাম হোৱা নাই আমি ৰাইজৰ হিচাপে কমপ্লেইন দি থৈছিলোঁ আজি আমাৰ গোটেই ৰাইজখিনি 80-90,000 টকাৰ কাম হৈছে আৰু 2,72,000 বাকী টকাখিনি আত্মসাত কৰিব আমাৰ প্ৰেচিডেণ্ট গাঁও পঞ্চায়ত প্ৰেচিডেণ্ট আৰু ভাইচ প্ৰেচিডেণ্ট পঞ্চায়তৰ আমাৰ ৱাৰ্ড সদস্য স্বামী জিয়ৰ ৰহমান আৰু তেওঁৰ হহৰেক এই তিনিটাই মিলে আত্মসাত্তা কৰিব বুলি প্ৰচেষ্টা চলাইছে আৰু ইমান নাম কি মোৰ নাম মোহাম্মদ আবু সালাম এইটো অঁ মই এছ এম চিত আছোঁ এইটো স্কুলত মই এছ এম চিত কমিটিত আছোঁ আৰু আমি ৰাজহুৱা হিচাপে আমি এইটো কমপ্লেইন কৰিছোঁ আৰু বিদ্যালয় প্ৰধান শিক্ষকৰ মত সেইটো কাম হোৱা নাই ইমান সেইখিনি কাম হোৱা নাই আপোনালোকে বিদ্যালয় প্ৰধান শিক্ষক আছে সিহঁতৰ পৰা জানি ল'ব পাৰে প্ৰধান শিক্ষকৰ অভিযোগ দাখিল কৰা নাই সিহঁতো মানে মাষ্টৰ বুলি সি মানে ভয় খাই আছে আৰু প্ৰধান শিক্ষকে ইমানখিনি কৰা নাই আপোনালোকে তদন্ত কৰিব পাৰে প্ৰধান শিক্ষকৰ পৰা সুধিব পাৰে যে কিমানখিনি কাম হৈছে আমি তো ৰাজহুৱা হিচাপে কমপ্লেইন কৰিছোঁ আমি এছ এম চিৰ পৰা কমপ্লেইন কৰা নাই আমি ৰাজহুৱা কমপ্লেইন কৰিছোঁ এখন যিহেতু তাৰে পঞ্চায়তৰ হেৰি হেৰিত আহিছে এইটো এইটো নিম্নমানৰ হ'ব পাৰে নহোৱা নহয় এইটো মেইনলি কি কয় ৱাৰ্ড মেম্বাৰে তেওঁলোকেহে হেৰি কৰিব পাৰিব তথাপিও আমি ৰাইজৰ শুনা হিচাপে গম পাইছোঁ প্ৰথমতে হেৰি কৈছে যে কামটো 1.72 লাখৰ পিছত 1.72 পিছত আকৌ কিছুমানে হয়তো আৰ টি আই কৰিছিলে সেই হিচাপত আকৌ গম পোৱা গৈছে যে 2,00,000 হেৰি 72,000ৰ হয় বেনাৰ মতে এইটো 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 আছে এইটোতো মোৰ ইমান কাম সম্পৰ্কে আইডিয়া নাই তথাপিও মোৰ বোধেৰে চাগে হোৱা নাই কি কৈছে হয়তো মোৰ কোনো ধৰণৰ চাৰ্টিফাইট কৰিব লগা হোৱা নাই বা মোক মাতাও নাছিলে আগতে বা মই এইটো কাম সম্পৰ্কে বেছি তাৰমানে শুনা হিচাপেহে গম পাওঁ এনেও কোনো তাৰমানে হেৰি যোগাযোগ কৰা নাই বা সেই হিচাপত মই ইমান ডিটেইলছ নাজানো ভিতৰৰ কথা আৰু আপোনাৰ মতে কামখিনি সম্পূৰ্ণ ঠিক হোৱা নাই
হয়নি তো ঠিক হয়নি, রং চং করেছিল, হেৰি হৈছে কিছুমান কিছুমান ঠাইত উঠি গৈছে বা ফ্লোর করেছে করেছিল সেইদিনাখন আমার হেৰি দিব আহিছিল পঞ্চায়েত পঞ্চায়েতর হয়ে অল্প হেৰি হৈছে। আর আমার হেৰি তার মানে এই ওয়ার্ড মেম্বারে কৈছিল যে আমার হেৰিখিনি গ্রিল লগাই দিব, কিন্তু গ্রিলখিনি লগাই দিয়া হোৱা নাই। এটাতো ভাল করে দিলে ভাল আছিল, দিব খুঁজছিল নাই মই জানা নাছিল, দায়িত্ব যেহেতু এটা হেৰি পঞ্চায়েতর, সেইকাৰণে আমি একো জানা নাই আৰু।